দেখিলেই বুকু কপি যোৱা দৃশ্য সপোন সারখার করে লৈ যোৱা বানৰ বলিয়া ঢৌ সর্বত্র হাহাকার উজনির পৰা নামনিলৈ কেবাখনো জিলা পৰিছে ভয়ঙ্কর বানৰ কবলত খাদ্য বস্ত্র বাসস্থানৰ অভাৱত আর্তনাদ বন্যার্তৰ বানৰ কবলত মাজুলীৰ পাঁচখন গাঁও শ বিঘা কৃষিভূমি বানৰ কবলত বছৰটোৰ দ্বিতীয়টো বানে প্লাবিত কৰিলে মাজুলীক মাজুলীৰ চাৰিঘৰীয়া বৰজান শ্ৰীৰামপুৰীয়া মলুৱাল কলিতা উখলচুক আদি গাঁও সম্পূৰ্ণৰূপে প্লাবিত পশুধনৰ খাদ্যৰ অভাৱ প্ৰতিদিনে প্লাবিত নন অঞ্চল ৰাস্তা পদূলি নাই সব পানীৰ তল গৈছে গৰু ম'হ ছাগলী সব আলিৰ ওপৰ যাব আৰু ফেনে ফুটুকাৰে বাঢ়িল চিৰাং জিলাৰ আই নাঙল ভাঙা মাকৰা আৰু চম্পানৈৰ পানী প্লাবিত হ'ল বহুকেইখন গাঁও চিৰাঙৰ জয়পুৰ আৰু হুথুটি গাঁৱৰ ৰক্ষাৰ বাবে দিয়া মথাউৰি উটুৱাই নিলে বানে ফলত তীব্ৰ আতংকত ৰাইজ ককিলাৰ বিস্তীৰ্ণ অঞ্চল বানপানীৰ কবলত নিশাৰ পৰা আই আৰু মানাহ নদীৰ পানীয়ে প্লাবিত কৰিলে বিজনী ৰাজহ চক্ৰৰ অন্তৰ্গত তিলপুখুৰী টেণ্টনপুৰ কাহিবাৰী বালাৰপেট দুই নং বাঘবাৰী ছয় নং ভাণ্ডাৰা অঞ্চল ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে বাক্সাতো বানৰ ভয়ংকৰ দৃশ্য অতি বিপদজনকভাৱে যাতায়াত পথচাৰীৰ কেইবাদিনো ধৰি নেৰানেপেৰা বৰষুণৰ ফলত ভূটানৰ পৰা বৈ অহা পানীয়ে পাগলা দিয়া নৈৰ জলপৃষ্ঠ বৃদ্ধি কৰিলে ফলত দুৰ্ভোগ ভুগিবলগীয়া হৈছে বাক্সাৰ ৰাইজে কলগাছিয়াত বেকী নদীৰ কাল ৰূপ ফেনে ফুটুকাৰে বাঢ়ি আহিছে নৈৰ পানী প্লাবিত হৈছে নন অঞ্চল কুৰিখনৰো অধিক গাঁও বানত আক্ৰান্ত চৰম সংকটত নৈপৰীয়া ৰাইজ বানৰ আতংক প্ৰাণৰ শংকা সমানে খহিছে মথাউৰি বৰাক উপত্যকাত কালৰূপ ধাৰণ কৰিলে বানপানীয়ে কাটাখাল নৈৰ বাঢ়নি পানীৰ ফলত হাইলাকান্দিত ছিঙিল কেইবাটাও মথাউৰি মথাউৰি ছিঙি হোৱা ক্ষয় ক্ষতিৰ বাবে বিধায়ক আনোৱাৰ হুছেইন লস্কৰক জগৰীয়া কৰিলে নিমাইছানপুৰ গাঁৱৰ ৰাইজে আজি যিজন আমাৰ হাইলাকান্দিৰ বিধায়ক আছে তেওঁ দুৰ্নীতিৰ বিৰুদ্ধে সদায় কৈ থাকে যে আমি দুৰ্নীতি প্ৰশ্ৰয় নিদিওঁ তো আজি টছলাৰ মথাউৰি যখন নদী বাংগন তেওঁৰ বাই দিলৱাৰ হুছেইন লস্কৰ তেওঁৰ তত্ত্বাৱধানে ইয়াত কাম চলি আছিল তেখেতৰ বায়ে যদি ইয়াত দুৰ্নীতি বান্ধৰ পৰা কৰি থাকে তেওঁ দুৰ্নীতিৰ পদক্ষেপ হাইলাকান্দিৰ বিধায়ক তেওঁ কিয় নললে পাহাৰীয়া নৈৰ বাঢ়নি পানীৰ সমান্তৰালকৈ গহপুৰত অব্যাহত আছে বুৰৈ নদীৰ খহনীয়াৰ তাণ্ডৱ গহপুৰৰ সীমাত থকা বুৰৈ নদীৰ তীব্ৰ গৰা খহনীয়া প্ৰকাণ্ড প্ৰকাণ্ড গছ জাহ গৈছে পানীত সংকুচিত হৈছে বুৰৈঘাটৰ ভূমিখণ্ড বুৰৈ নদীৰ খহনীয়াই কাল ৰূপ ধৰাত উজাগৰি নিশা কটাইছে ডেৰশটা পৰিয়ালে মুঠৰ ওপৰত ভয়াৱহ বানে জুৰুলা কৰিছে বন্যাৰ টক ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ